तेरे आमें चंदवा सुंदरपुर पंचायत খটুয়া পাটনা গাঁরে আছু এটি দেখা ব্যাপক ক্ষতিগ্রস্ত হয়েছি চাষ জমি আউ দেখছি মধ্য গাঁ মধ্য জলমগ্নরে রয়েছে তবে আমি খটুয়া পটনা অঞ্চল আছু সুন্দরপুর অঞ্চলের অছু তবে এটি কিছু স্থানীয় বাসিন্দা আছেন তাহলে সিধা সব আলোচনা করা তবে দেখি দেখিপার্থে এসব সে ভাই যে চাষ করলে যে কি তাঁর হেক্টর হেক্টর জমি তাঁর ব্যাপক ক্ষতিগ্রস্ত হয়েছি মৌসা জন অনেক ভাই তো কোম্পানি এই যে আপনার কে আপনার চাষ ଲେ କେତେ କଣ ପଚାଶ ହଜାର ଷାଠିଏ ହଜାର ଗାଡ଼ି ଲୋକ ପକେଇକି ରୁଇଥିଲେ ସବୁ ନାରଖାର କରିଦେଲା ପାଣି ଆଉ ବହୁତ ଲୋକ ହରଖତ ହେଉଛନ୍ତି ଏଇନା ଖାଇବା ପିନା ବି ହଇରାଣ ହେଉଛନ୍ତି ଗାଈ ମଇଁଷ ହଇରାଣ ହେଉଛନ୍ତି ଆଉ ଲୋକ ବି ବହୁତ ଦୁର୍ଦ୍ଦଶା ଯାଇ ଆସିପାରୁନାହାନ୍ତି କିଛି ବହୁତ ହଇରାଣ ইয়াত ভাৱে বহু অসুবিধাৰ সন্মুখীন হ'ব চাঞবা সুন্দৰপুৰ পঞ্চায়তৰ বাছিন্দা যি চাছী ৰ যা তৰ কিছু অভিযোগ আম পা ৰখু যি আজিকি চাৰিদিন হ'ব এই জমি ৰখীন হৈছিল নিজ পেট কোনো দানা হ' কি সপটেৰে নিজ চাষ জমিকি হৰাই সেই বৰ্তমান বহুত চিন্তাৰে ৰ আছে ভাই অঁ ভাই ক' কয়ে এই সু ক' এৰিয়া ৰো আপোনাৰ কেতিয়ে দিন হ'লে এই জলমগ্ন ৰ চাৰিদিন হ'লে আমি জলমগ্ন ৰৈছোঁ किनभने आमे जो हातहरू पैसा खर्च गरिक मर्ज दामी चास गर्छु त्यो आम सबै धु अञ्चल गला बिलभित्र घर आमसि पारुन कि कुडु आम आकार पा बजार बाटो गरिपु चासो गरिदम मजुरी त बहुत चार शा मूल्या मजुरी ट्राक्टर बारश पन्ध्र सौ घन्टाको आचास षि हजार के लक्षे खर्च गरिसकेभ परिस्थिति गरिन्छ चार दिन होला जलमग्न आमर घर गर्छु आम घर पासि हजार हजार शक्टर जमिस जलमग्न हुन्छ खटुवापना सुन्दरपुर দূৰ্বিত ভাৱে চান্দবা বাৰটি পঞ্চায়ত বৰ্তমান পাই যদি কয় বন্য প্ৰভাৱ ৰে তাৰপিছত আমি যি অঞ্চলৰ অছু এতি যদি কৈপাৰ সুন্দৰপুৰ হওঁ অলংগ হ' মঠদি সপট আৰডি এইবোৰ অঞ্চল বৰ্তমান পাই জলমগ্ন হৈছি তই আজনে যুৱক অঁ স্থানীয় যুৱক অহা আলোচনা কৰিব ভাই এই যেতিয়া আছিলা ক' কেমি আছিলা বৰ্তমান আপোনালোকে প্ৰশাসন অধিকাৰী কি পিছে যদি খাদ্য হও কি কৰিলে আমাৰ সৰপঞ্চ কালি চুড়া আ বিসকুট পঠাই দিয়ে আজি এম এল আছে বুলিকি গ'লে কিন্তু ক' কৈ আমি এতিয়া ইয়ে কৰি পাৰি নমে জলৰে ঘৰ ফৰ পানী পচি যায় আৰু গাই গোবৰ বি অসুবিধা ৰূপ বতাইছোঁ কণ কৰিবৰ তেবে আমাৰ নোৱাৰা হৈ পোল হৈনিপি আমি যাই আছি পাৰো পাণি বেকে বেকে হ'ব এই ଏମିତିର ଚାଲିଛୁ ଆଉ ଚାଷ କରିଥିଲୁ ମୁଁ ନିଜେ ଦଶହଜାର କରିଥିଲି ଷାଠିଏ ହଜାର ଟଙ୍କା କରଜ କରିକି ସବୁ ମୋର ପାଣିରେ ପଡ଼ିଗଲା ଏବେ କେମିତି କ'ଣ ସେ କରଜ ସୁଝିବି ସେଟାକୁ ମୁଁ ଜାଣିପାରୁନି ଆଉ ତ ଚାଷ ହେଇପାରିବନି ନା ବିହନ ଅଛି ନା ତଳି ଅଛି ଯେ କ'ଣ ଆମେ କରିବୁ ଚାଷ କିଛି ଆଉ କରିପାରିବାର ଉପାୟ ଆମର ନାହିଁ ଆମେ କେମିତି କ'ଣ ଏ ଋଣକୁ ସୁଝିବୁ ଆମେ ସେଇଆକୁ ଚିନ୍ତା କରିକରି ନା ଭୋକ ନା ଶୋଷ ଲାଗୁଛି নিশ্চিতভাৱে জনে যুৱী মতে প্ৰত্ৰিয়া ৰখুবিলাক হাজাৰ হাজাৰ টকা খৰ্চ কৰিছে চাছ কৰিলে হেক্টৰ হেক্টৰ জমি কিন্তু যা আজি বনা ধুই নেজিছে তে ইমান চিন্তাৰে অতি তাৰপিছত আগামী দিনত চান্দৱলী প্ৰশাচন ভদ্ৰক জিলা প্ৰশাচন এই যুৱচাছ আৰম্ভ কৰি স্থানীয় যি চাছীমানক দুখ শুনিব তাহোৱা ৰ বাকী ভদ্ৰক জিলা চান্দৱেলু বিশ্বজিত প্লাই অৰ্গছ নিউজ